নতুনত্বৰে উচ্চতৰ মাধ্যমিক প্ৰথম বৰ্ষৰ পৰীক্ষা সলনি হ'ব উচ্চতৰ মাধ্যমিকৰ প্ৰশ্নকাকতৰ আৰ্হি আৰু পদ্ধতি নতুন শিক্ষানীতি অনুসৰি আগন্তুক 2025 শিক্ষাবৰ্ষৰ পৰা উচ্চতৰ মাধ্যমিক প্ৰথম বৰ্ষৰ 12টা বিষয়ৰ প্ৰশ্নকাকতৰ সলনি হ'ব পদ্ধতি এই সিদ্ধান্ত গ্ৰহণ কৰিছে অসম ৰাজ্যিক বিদ্যালয় শিক্ষা বোৰ্ডে মুঠ নম্বৰৰ 50% প্ৰশ্ন থাকিব বিকল্পধৰ্মী অৰ্থাৎ এম চি কিউ ভিত্তিক বাকী 50% প্ৰশ্ন হ'ব চমু অতি চমু আৰু দীঘল প্ৰশ্ন উদাহৰণস্বৰূপে বিজ্ঞান শাখাৰ পদাৰ্থ আৰু জীৱবিজ্ঞান বিষয়ৰ 70 নম্বৰৰ প্ৰশ্নৰ ভিতৰত 35 নম্বৰ থাকিব এম চি কিউ ভিত্তিক আন 35 নম্বৰত থাকিব অতি চুটি চুটি আৰু দীঘল প্ৰশ্ন গণিত বিষয়ত 50 নম্বৰ প্ৰশ্ন থাকিব বিকল্পধৰ্মী কলা শাখাৰ ৰাজনীতি আৰু অৰ্থনীতি বিজ্ঞানত 40 নম্বৰ প্ৰশ্ন থাকিব এম চি কিউ ভিত্তিক শিক্ষা তৰ্ক আৰু দৰ্শন শাস্ত্ৰৰ 50 নম্বৰৰ প্ৰশ্ন এম চি কিউ এই যিমানবিলাক প্ৰতিযোগিতামূলক পৰীক্ষা আছে ইয়াত মূলত এম চি কিউৰ জৰিয়তে হয় মাল্টিপল চইচ কুৱেশ্যন আৰু সেইবিলাকো এটা চাইণ্টিফিক ছিষ্টেমত কুৱেশ্যনবিলাক ছেট কৰা হয় এইটো খুব সহজো নহয় গতিকে তাতো বহুতখিনি ইণ্টেলিজেঞ্চ ছাত্ৰ বা ছাত্ৰীগৰাকীৰ কনচেপ্ট তেওঁৰ কিমান ক্লিয়াৰ সেইবিলাকৰো এছেছ কৰা হয় গতিকে আমি 50% কুৱেশ্যন পেপাৰ কুৱেশ্যন এম চি কিউ ষ্টাইলতে হ'ব তাৰ দ্বাৰা ছাত্ৰ ছাত্ৰীসকলে সৰুৰ পৰাই এই অনুশীলনটো কৰিব পাৰিব ভৱিষ্যতৰ কম্পিটিটিভ এক্সামিনেশ্যনৰ কাৰণে একেদৰে বাণিজ্য শাখাৰ একাউণ্টেঞ্চি ব্যৱসায়িক অধ্যয়ন আৰু ফাইনেন্স বিষয়ৰ 40 নম্বৰত থাকিব বিকল্প এম চি কিউ প্ৰথমবাৰৰ বাবে একাদশ শ্ৰেণীত প্ৰয়োগ কৰিবলগীয়া এম চি কিউ ভিত্তিক প্ৰশ্ন নিৰীক্ষণ কৰা হ'ব কম্পিউটাৰৰ জৰিয়তে আন 50% বহি পৰীক্ষণ কৰিব শিক্ষক শিক্ষয়িত্ৰীসকলে কেমেৰাত সঞ্জয় বৰাৰ সহযোগত হীৰকজ্যোতি মালাকাৰৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টৰতো পাব এই নিউজ 18 এপ